এইবাৰ গ্ৰাহকসকলৰ বাবে লৈ অনা হৈছে হাফ পেণ্ট, যোনটো ডিজাইন ডিজাইন হাফ পেণ্ট, জিন্সৰ হাফ পেণ্ট, কটন হাফ পেণ্ট আৰু গেঞ্জি হাফ পেণ্ট, জিন্সৰ ৰাউণ্ড পেকেট হাফ পেণ্ট, জিন্সৰ ক্ৰছ পেকেট হাফ পেণ্ট। তো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। গ্ৰাহকসকলে যদি এনেকুৱা ধৰণৰ সদায় যদি নতুন নতুন ডিজাইনৰ কাপোৰ চাবলৈ বিচাৰে, তেন্তে আপোনালোকক চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগত থকা ভিডিঅ'টো লাইক কৰি দিব, ভিডিঅ' শ্বেয়াৰ কৰি দিব। আপোনালোকে আৰু কি কৰিব, আপোনালোকে যদি নতুন নতুন ডিজাইন সদায় কাপোৰ চাব বিচাৰে, তেন্তে ভিডিঅ'টো শ্বেয়াৰ কৰক, যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। বন্ধুসকল, পোন প্ৰথমে লৈছোঁ এইটো নতুন জিন্স, এয়া চাই লওক হাফ পেণ্ট হয়, এইটো চেন লগাই দিওঁ ফাৰ্ষ্ট টাইম। চেনটো লগাই দিছোঁ অলপ মানে শ্ব' উঠে চাই লওক। এইটো ক্ৰছ পেকেট হয়, ইয়াতে অকণমানকৈ ষ্টাইল দিছে আৰু ষ্টাইল দিয়াৰ পিছতে আৰু ছেকেণ্ড এটা মিনি পকেট এটা দি দিছে। এইটো অলপ ব্ৰেণ্ড কোম্পানী হয়, 280-270 মানৰ ৰেটৰ এইবিলাক মাল হয়। চাইজটো হৈছে 28, ওচৰৰ পৰা দেখুৱাই দিছোঁ আপোনালোকক 28 আৰু পিছ চাইডে পকেট দিছে ডাবল পেকেট আৰু বেল্ট হেংগাৰ লগতে লুকছো খুব ধুনীয়া দিছে। এটা অলপ অলপ স্ক্ৰেচ আছে, তিনিটাকৈ স্ক্ৰেচ দিছে, এইটো চাইডে একটা, দুটা, তিনিটা আৰু এইটো চাইডে তিনিটা, তিনিটাকৈ স্ক্ৰেচ আৰু তলত কাপোৰটো যিহেতু কিছুমান লগায় যে কিছুমানে অলপ অলপ উল্টাইকৈ লগাইলে, ওৱান ফুল কৰি উল্টাই পেলাই লগাইলে, সেইকাৰণে ওৱান ফুল কৰি তলত কাপোৰ লগাই দিছে। যিহেতু অলপ উল্টাই লগায় তেতিয়াহ'লে অলপ ভাল দেখা পাব কাপোৰটো। এনেকুৱা ধৰণৰ বহুতো আছে, যদি আপোনালোকক নতুন নতুন ডিজাইনৰ কাপোৰ চাবলৈ বিচাৰে, তেন্তে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগত বেল আইকনটো প্ৰেছ কৰি ল'ব। এইটো ক্ৰছ পকেটৰে হয় আৰু এইটো চেন থকা, এইটো চেক পেণ্ট বুলি কোৱা হয়, গেঞ্জি কাপোৰৰ হয়, চেন আছে আৰু ৰবাৰ আছে আৰু এইটো কটন কাপোৰ হয়। কটনটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। কটনটো 32 চাইজৰ হয়, এইটো বিজয় কোম্পানীৰ, ইয়াতে মেংগ' কোম্পানীও আহে, এইটো মেংগ' আহে আৰু বহুত অন্যান্য ধৰণৰ আহে। আৰু এইটো ইন পকেট, ভিতৰৰ ফালৰ পৰা পকেটটো দিছে, যিহেতু চাইডৰ তালে পকেট নহয়, এইটো ইন পকেট আৰু দুটাকৈ বটাম লগাইছে আৰু এইটো বেল্ট দিছে। এইটো বেল্টো খুব ধুনীয়া, কিন্তু বহুত ইউজ কৰিবলৈ বহুতে ভাল পায়, কিন্তু এইটো বেল্টটো ফটককৈ ছিঙি নাযায়, বেয়া হৈ নাযায়। আৰু ক্ৰছ পেকেট দিছে যিটো, আৰু এইটো বেল্ট ৰাউণ্ড আৰু চেন দিছে। ইয়াত কিন্তু ভিতৰত কাপোৰ দিয়া নাই, এইটো ডাইৰেক্ট ফল্ডিং কৰি চিলাই দিছে, তথাপিও এইটো উল্টাকৈ পিন্ধিব পাৰে। আৰু এইটো এটা আছে, এইটো জিন্সে হয় কিন্তু এইটো ৰাউণ্ড পকেট দিছে, এইটো ৰাউণ্ড পকেট আৰু এইটো তালি পকেট দিছে, দুটাকৈ চাইডে তালি পকেট দিছে। আৰু এইটো অলপ প্ৰাইচটো কম হ'ব, এইটো 190-200 আণ্ডাৰত পাই যাব এইটো পেণ্টটো। আৰু উঠনি ফাৰ্ষ্ট টাইম যোনটো দেখুৱাইছিলোঁ, এইটো কিন্তু 260-270-350 এইটো ৰেটতে পাব এইটো। আৰু বহুতো অন্যান্য ধৰণৰ ডিজাইনৰ কাপোৰ আছে, আপোনালোকে দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ কৰি আগলৈ নাযাব, চাই লওক। এটা এটা কৰি দেখিছোঁ, এইটো বক্সাৰ হয়, চেন আছে কিন্তু বক্সাৰলৈ চেন আছে আৰু কিবা কিবি পিকচাৰ লিখা আছে। এইটো পুমা কোম্পানীৰ ফুল ষ্টেচবোৰ আছে পেণ্টটো, পুমা কোম্পানী। আৰু এনেকুৱা ধৰণৰ বহুতো কাপোৰ আছে, এইটো বক্সাৰ, এটা এটাকৈ বক্সাৰ দেখুৱাই দিব চেষ্টা কৰিম আপোনালোকক। বক্সাৰ আছে, পিছফালে তালি পকেটো আছে, তালি পকেট, চেন, ফিতা, এইটো এটা বক্সাৰ, পিছফালে পকেট, পিছফালে পকেট আৰু চেন আছে ফ্ৰণ্টত, চেন আৰু এইটো জিন্সৰ হয়, ৰাউণ্ড পেকেটৰ জিন্স। আৰু এইটো বক্সাৰ মাল এটা আহিছে, 300ৰ ভিতৰত পাব এইটো বক্সাৰ মাল। ষ্টেচবোৰ পুৰা ফুল ষ্টেচবোৰ আছে, চাই ল'ব পাৰিব। ফুল ষ্টেচবোৰ পিন্ধি আৰম্ভ হ'ব, কাপোৰটো পুৰা ছফ্ট কাপোৰ, একদম পুৰা নৰম কাপোৰ আছে। আৰু নেক্সট এইটো আছে,
কটন প্যান্ট রেড কালার আর গোল কিবারে পিকচার দিয়েছে। বিজয় নহে এটু ইভেস্ট কোম্পানি 1992 কোম্পানির এটু 32 মাল হয়। এটু চেক মাল বক্সার স্টাইল চেক মাল, এটু স্ট্রেচেবল নাই কিন্তু গরম কাপড় হয়ে গেল কিন্তু আরাম পাব। আর সাইডত পকেট দিছে আর চেন সিস্টেম দিয়ে দিছে। এটু দাম এটু 150 100 এটু রেটাতে পড়বে। এটু পাব ধন্যবাদ।